আজি আপোনালোকক এখন ধুনীয়া ঠাই দেখুৱাম। ঠাইখনৰ নাম হৈছে গোলকুণ্ডা ফৰ্ট। আমি এতিয়া ওলাই মেলি যাম, তাৰপিছত আপোনালোকক আমি যিমানখিনি পাৰোঁ শ্বেয়াৰ কৰিবলৈ চাম। আপোনালোকে ভিডিঅ'টো কণ্টিনিউ স্কিপ নকৰাকৈ চাই থাকক। হেই গাইজ, জাষ্ট আমি আহি পালোঁহি আৰু হাজবেণ্ড ৰৈ আছে টিকেট লাইনত টিকেট ল'বৰ কাৰণে, আৰু মই ইয়াতে ৰৈ অলপ ভিডিঅ' শ্বুট কৰি লৈছোঁ। আৰু ইয়াত বহু ওপৰ যাব পাৰি, আমি প্ৰথমে তলতে ফুৰি ল'ম, আপোনালোকে ভিডিঅ'টো দেখিব। ওপৰলৈ যাম আমি লাহে ধীৰে, এতিয়া বৰ্তমান আমি তলত ফুৰি লওঁ, তাৰপিছত আমি ওপৰলৈ যাম। মানুহবিলাক বহুত টিটিকলি টিটিকলি লাগিছে দেখিবলৈ। পটলটো নমাতে ভাল আছে নি বাৰু, লাগিলে পিয়াহতে থাকিলে বেলেগ ভাতখনটো খাইছে।
গাইজ, আমি আহি আহি ওপৰ পালোহি, কিন্তু আৰু ওপৰ যাব লাগিব, বহুত ভাগৰ লাগিছে। গাইজ আমি ওপৰ পালোহি, এতিয়া চাব পাৰে আৰু ওপৰ যাবলৈ ৰাস্তা আছে, কিন্তু আমি লাহে লাহে গৈ থাকিম। কিবা বেয়া হৈছে নেকি? এতিয়া আমি ওপৰত আহি আহি দেৱীমাৰ মন্দিৰত সোমাইছোঁ। বহুত বছৰৰ পুৰণি মন্দিৰ হয়।